আজি বহুত দিন পিছত মানে সাগে দুমা তিনিমা হব তার পিছত বাহিরত উলাইছো মানে আমি জাস্ট এনে উলাইছো বাহিরত গৈছো বৰপেটাত গৈছো তো ভাবিছো অকমান আহিছো যেহেতু ফুৰি যাম মানে নাজানো ক'ত যাম কিন্তু ৱেডাৰটো বহুত ধুনীয়া হয় সো ভাবিছো অকমান এনেই জাস্ট লং ড্ৰাইভত যাম হাইৱেলৈ বাকী এতিয়া আমি গৈ আছো ঘৰৰ পৰা ওলাইছো সো আপোনালোকে চাই থাকক এই ব্লগটো আমি হাইৱে আহি পালোঁ আৰু মই ভাবিছোঁ অকণমান আজি মই গাড়ীখন চলাম সেইটো কাৰণে এইফালে আহিলোঁ আৰু মই যিহেতু চাপৰ মানুহ চিটটো ঠিক কৰিলোঁ ফাৰ্ষ্ট পিছুৱাই কৰিছোঁ জানে তাই চলাব কিন্তু বহুত দিন চলা নাছিলে বহুত দিন চলোৱা নাই চ' ভাবিলোঁ মানে হাইৱেত অকণমান প্ৰেক্টিচ কৰিলে হাতখন আহি যাব দৰ্জা লগা নাই ক'ত যাবা কোৱা এতিয়া আজি মই তোমাক ফুৰিবলৈ তুমি য'ত লৈ যোৱা আকৌ তাতেই যাম হাউলি জাষ্ট পাৰ হ'লোহে আমি হাউলি ষ্টেডিয়াম পাৰ হৈছোঁ বহুত দিন পিছত ঘৰৰ পৰা ওলাইছো তো বহুত ভাল লাগিছে এইটো ৰাস্তাটোত ইমান জাম দেখিছোঁ আমি দুবাৰ ল'লোঁ কিন্তু এনেকুৱা লাগি আছে যে যিখিনি ল'লোঁ সেইখিনিতকৈ বাকী দেখা জামবোৰ বেছি ভাল আৰু বেলেগবোৰ ল'ব মন গৈ আছে তোমাৰ ভয় লাগি আছে নেকি যিহেতু আজি নতুন ড্ৰাইভাৰটো ভয় মানে অকণমানটো লাগিবই মই ইমানো বেয়া নচলাটো তথাপিও ভয় নালাগে আকৌ মানে মোৰ আগতে শিকিছে ড্ৰাইভিং মই যেতিয়া স্কুল নহয় চৰি কলেজ পঢ়ি আছিলোঁ তেতিয়া মই কি কৰিছিলোঁ যেতিয়া কলেজত যাওঁ আৰু আধা ৰাস্তাত মানে ড্ৰাইভাৰটোক কওঁ আৰু যে তুমি নামা মই চলাম বাৰু সেনেকৈ মনে মনে মানে শিকিছোঁ ফাৰ্ষ্ট মই মনে মনে শিকিছোঁ তাৰপিছত সেনেকৈ লাহে লাহে ঘৰত গম পালে আৰু বা যেতিয়া মই নিজে চলাই যাওঁ আৰু ড্ৰাইভাৰটোক ছাইডত থৈ পিনে তাৰপিছত আৰু ভালদৰে শিকি পাৰিলে ঘৰত যেতিয়া গম পালে একচুৱেলি মোতকৈ আগতে টু হুইলাৰো শিকিছে ফ'ৰ হুইলাৰো শিকিছে মোতকৈ চ' বেছি এডভান্স থাকে মোতকৈ ডিভাইডাৰ পালে ঘূৰাই দিবা চ' গাইজ আজি নেক্সট ডে হয় আৰু আজি আমি যাম ভেকচিন ল'বলৈ আৰু মোৰ বহুত ভয় লাগি আছে কাৰণ মোৰ ইনজেকশ্যন ল'বলৈ বহুত ভয় লাগে আৰু মোৰ নিডিলটো দেখিলেই ভয় লাগি যায় বাট উপায় নাই ল'ব লাগিবই যিহেতু চ' আমি এতিয়া ঘৰৰ পৰা ওলাম আৰু মই আপোনালোকক তাত গৈ লগ কৰি আছোঁ আৰু আমি আহি পাই গ'লোঁ মোৰ বহুত ভয় লাগি আছে কি যে মোৰ বহুত ভয় লাগি আছে আমি আহি পালোঁ আৰু এতিয়া আমি ইয়াতে ৱেইট কৰি আছোঁ
ভেকচিন ললো দুয়োটাই আৰু এতিয়া আমি ঘৰ গৈ আছো তাতে আমাক অকণমান টাইম বহিব দিছিলে ভেকচিন লোৱাৰ পিছত চ' আমি 20 মিনিটমান বহিছোঁ তাৰপিছত এতিয়া আমি ঘৰ যাম ঘৰ গৈ ফ্ৰেছ হ'ম ভালদৰে কাৰণ তাত মানুহ থাকেতো বহুত চ' ঘৰ গৈ ভালকৈ ফ্ৰেছ হোৱাটো বহুত জৰুৰী ঘৰ আহি পালোঁ আৰু আহি আমি ফ্ৰেছ হ'লোঁ আৰু এতিয়া আমি লাঞ্চ কৰিব যাব ওলাইছোঁ আৰু মই ভাবিছোঁ এই ব্লগটো মই ইয়াতে খতম কৰিম বুলি চ' আপোনালোকে যদি এই ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এই ভিডিঅ'টো লাইক কৰি দিব আৰু আপোনালোকক মই নেক্সট ভিডিঅ'ত লগ কৰি আছোঁ বাই গাইজ নেক্সট ভিডিঅ'ত আপোনালোকক আৰু লগ কৰি আছোঁ